নমস্কার সমূহ অসমবাসীলৈ স্বাভিমানৰ পৰিয়ালৰ তৰফৰ পৰা ৰঙালী বিহু আৰু আগন্তুক অসমীয়া নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। এই নতুন বছৰে আপোনালোক সকলোৰে জীৱনলৈ কঢ়িয়াই আনক সুখ শান্তি আৰু সমৃদ্ধি। ৰঙালী বিহুৱে একদম ৰঙীয়াল কৰি তোলক সকলোৰে জীৱন, তাৰে কামনা কৰিছোঁ। সকলো অসমবাসীলৈ ৰঙালী বিহুৰ আন্তৰিক হিয়াবৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সকলো ভালে থাকক, লগতে অসমীয়া নৱবৰ্ষৰ হিয়াবৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। বিহুত কি প্লেন এইবাৰ? বিহুত বৰ বিশেষ একো প্লেন নাই, এয়া থাকি এইবাৰ লতাশিলৰ বিহু আহিব। প্ৰথমবাৰৰ কাৰণে লতাশিলৰ বিহু অভিনয় মানে বহুত শুনি আহিছোঁ লতাশিলৰ বিহুৰ কথা। ঐতিহ্যমণ্ডিত এখন বিহু হয় আৰু এইবাৰ চোৱাৰ মানে সেই সপোনটো পূৰ হ'ব চাগে। আৰু ক'ভিডৰ কাৰণে কিছু ক'ভিড আকৌ আহিছে, এটা নতুনকৈ নহয় আচলতে আকৌ এটা ৱেভ আহিছে ক'ভিডৰ। চ' আমি সেইখিনি বাচি থাকিব লাগিব ডেফিনেটলি। চ' নিজক বচাই আৰু লগতে আনকো সহায় কৰক, বাচি থাকক। ক'ভিডৰ যিখিনি প্ৰট'কল আছে সেই প্ৰট'কলখিনি মানি বিহু উপভোগ কৰক বা বিহু চাবলৈ যাওক। মন চেঙেলিয়া জান বুজাব নোৱাৰি, মই আনে তোনে জানে ঐ যাম মই কেনেকুৱা, জানানে ৰহে তই ঐ যান তোমাতে বলিয়া, তোমাৰে ঐ কাৰণে মৰমো আছুতিয়া, এ তোমাৰে ঐ কাৰণে সঁচাকৈ সুধিছো অ' ভনীতি ৰহে তই যাবানে।